মই কৈছোঁ না, গৰ্হিত কাম হৈছে, কালিও কৈছোঁ বেয়া কাম হৈছে। যোনে কৰিছে তাৰ কঠোৰ শাস্তি বিয়া হ'ব। ইতিমধ্যে কেইবাজনকো ডিটেইন কৰা হৈছে, তদন্ত তীব্ৰ গতিত চলি আছে আৰু কঠোৰৰ পৰা কঠোৰ শাস্তি দিবলৈকে আমি কুণ্ঠাবোধ নকৰোঁ। নাজানো, তেওঁতো নিজেও আছিলে, মই নাজানো, মই ভিতৰৰ কথাবিলাকতো, মইতো শিক্ষামন্ত্ৰী নহয়, মই গতিকে ডিপাৰ্টমেণ্টটোৰ ইমান ভিতৰৰ কথা মই নাজানো। কিন্তু তেখেত নিজেও আছিলে, তেওঁৰ সময়ত যদি তেনেকুৱা হৈছিল তাইও তেওঁ দায়ী। তেওঁ এটা কথা মই হেডলাইন এটাত দেখিছোঁ যে সেৱাত হয়, মানে এইটো ক'ব লাগিছিল মোৰ দিনত হোৱা নাছিলে। শান্তিকাম হাজৰিকা ডাঙৰীয়া বোলা মানুহজন সেৱাৰটো অধ্যক্ষ আছিলে, তেখেতে কৈছে যে সেৱাত অমুক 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 হয়। কিন্তু তেখেতে বাতৰি শিৰোনামাটোহে দেখিছোঁ দেই, মই ভিতৰত পঢ়া নাই। কিন্তু তেখেতে ক'ব লাগিছিল যে মোৰ দিনত নহয় এতিয়া হয়, যদি সেৱাত হয় মানে তেখেতৰ দিনতো হৈছিলে, সেইটোৱে তেখেতো ৰেছপনচিবল। গতিকে এইবিলাক কথা কোৱাতকৈ আমি এটা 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 স্থিতপ্ৰতিজ্ঞ হ'ব লাগে যাতে ভৱিষ্যতৰ পেপাৰ লীক নহয় আৰু চৰকাৰে তাৰ কাৰণে কাম কৰিব। তাতো মই আপোনালোকক কৈছোঁ, ক'ৰবাত কেৰুণ আছে, কালিও কৈছোঁ যে এইবিলাকতো ভাল কাম নহয়, এইবিলাক অতি বেয়া কাম। যোনে কৰিছে ঠিক আছে, চৰকাৰক হলঠেগত পেলাবলৈ কৰিছে, মই মানি ল'লোঁ, কিন্তু কাৰ মাথা খাইছে, কাৰ অনিষ্ট কৰিছে? এই কণ কণ ল'ৰা ছোৱালীকেইটাৰহে অনিষ্ট কৰিছে। গতিকে এইবিলাক কাম যোনে কৰিছে তেওঁলোককতো ভগৱানে এটা সময়ত চাব, কিন্তু তাৰ বিৰুদ্ধে আমি এটা আমি এনেকুৱা কিছু কাম কৰিব লাগিব যাতে আৰু কোনোদিন পেপাৰ লীক হ'ব নোৱাৰে। কিন্তু এনেকুৱা নহয় যে যোৱাকালিয়ে হৈছে, আগতেই হৈছে, কিন্তু ভৱিষ্যতে যাতে নহয় তাৰ কাৰণে সাৱধান হ'ব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।